অসমৰ প্ৰতিখন জিলাত থকা চিনেমাৰ চিত্ৰগৃহসমূহত বছৰি অতি কমেও 120টা দৰ্শনীত অসমীয়া বা আঞ্চলিক ছবি প্ৰদৰ্শন কৰিব লাগিব। অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ আয়ুক্ত হিচাপে অসমৰ সমূহ জিলাৰ উপায়ুক্তসকললৈ নিৰ্দেশ জাৰি কৰিছে। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত অল আসাম চিনে প্ৰডিউচাৰ্ছ এছ'চিয়েচনে এই কথা প্ৰকাশ কৰে। চৰকাৰী নিৰ্দেশটোত আঞ্চলিক ছবিৰ বাবে মেটনি আৰু ফাষ্ট শ্ব'ত ছবিসমূহ প্ৰদৰ্শন কৰিবলৈও যাৱতীয় পদক্ষেপ গ্ৰহণ কৰিবলৈ কোৱা হৈছে। এই বিষয়ে সবিশেষ প্ৰকাশ কৰি সাধাৰণ সম্পাদক জোনমণি দেৱী খাউণ্ডে কয়, এই সংগঠনৰ বেনাৰত আমি ইতিমধ্যে চেণ্ট্ৰেল বৰ্ড অফ ফিল্ম চাৰ্টিফিকেশ্যন চেঞ্চৰ বৰ্ডৰ লগত যোগাযোগ কৰা হ'ল। এতিয়া আমাৰ সংগঠনৰ পৰা টাইটেল ৰেজিষ্ট্ৰেশ্যন কৰি এখন চিনেমাই চেঞ্চৰ লাভ কৰিব পাৰে। তাৰপিছত আমি নেক্সট, আমি মাত্ৰ দুমহীয়া এই সংগঠন একেবাৰে চালুকীয়া অৱস্থাত আছে। এই সময়ছোৱাৰ মাজতে আমি কিছুমান পদক্ষেপ গ্ৰহণ কৰিছিলোঁ। আমি আমাৰ সংগঠনৰ ফালৰ পৰা অসমীয়া চিনেমাৰ বজাৰৰ ব্যৱসায় কৰাৰ যি এক সংকটজনক অৱস্থা, যেনে চিনেমা হলত অসমীয়া চিনেমা চলাব নিবিচাৰে, অসমীয়া চিনেমা চলালেও তেওঁলোকে ৰাতিপুৱা 8টা বজাৰ দৰ্শনী এঘাৰটা বজাৰ দৰ্শনী বা ৰাতি 8টা বজাৰ দৰ্শনী দিয়ে, যি সময়ত অসমীয়া মানুহে চিনেমা চাবলৈ নাযায়, এই কথাবিলাক লৈ আমি মুখ্য সচিবক এখন স্মাৰক পত্ৰ প্ৰদান কৰিছিলোঁ। তাৰপিছত এই বস্তুটো সাংস্কৃতিক আয়ুক্ত বিভাগলৈকে গ'ল। গতিকে সাংস্কৃতিক আয়ুক্ত সচিবে আমাৰ এই স্মাৰকপত্ৰৰ ভিত্তিত ইতিমধ্যে স্থানীয় সমূহ উপায়ুক্তলৈ এক নিৰ্দেশ জাৰি কৰিছে যে স্থানীয় চিনেমা বছৰেকত মিনিমাম অতি কমেও 120টা শ্ব' চলাব লাগিব এটা চিনেমা হলে, আৰু সেই শ্ব'সমূহ মেটিনী বা ফাৰ্ষ্ট শ্ব' হ'ব লাগিব। আৰু যদি সেইখিনি কৰিবলৈ কোনো চিনেমা হলে সেই কামখিনি নকৰে, তেতিয়াহ'লে স্থানীয় মানে উপায়ুক্তসকলে প্ৰশাসনীয় ব্যৱস্থা সেই চিনেমা হলৰ বিৰুদ্ধে গ্ৰহণ কৰিব পাৰিব। 101 সমস্যাৰে ভাৰাক্ৰান্ত অসমীয়া ছবি জগতলৈ পৰিৱৰ্তন আনিবলৈ কিছু নতুন পদক্ষেপ ল'ব বুলি এছ'চিয়েচনটোৱে প্ৰকাশ কৰে। অসমীয়া ছবি নিৰ্মাণত চৰকাৰী সাহায্য, নতুন মিনি চিনেমা হল নিৰ্মাণ আদি বিষয়ত চৰকাৰক ব্যৱস্থা ল'বলৈ ইতিমধ্যে স্মাৰকপত্ৰ দিছে সংগঠনটোৱে। সংগঠনটোৰ পদক্ষেপ সম্পৰ্কে সভাপতি সদানন্দ গগৈয়ে কয়, অল আসাম চিনে প্ৰডিউচাৰ এছ'চিয়েচন এটা অতি চালুকীয়া অনুষ্ঠান, মাত্ৰ দুমহীয়া পুৰণা কেঁচুৱাৰ দৰে এটা, কিন্তু আমি এই দুমাহতে আমি যথেষ্টখিনি আমি অসমীয়া ছবিৰ উন্নতিৰ কাৰণে ব্যৱস্থা হাতত ল'বলৈ আমি চেষ্টা কৰিছোঁ, প্ৰয়াস কৰিছোঁ। যেনে আমি চৰকাৰৰ ওচৰত আমি ডিমাণ্ড কৰিছোঁ যে অসমীয়া ছবি প্ৰাইম টাইম অৰ্থাৎ মেটিনী আৰু ফাষ্ট শ্ব'ত যাতে চলে, আৰু বছৰত 60টা দিন 120টা শ্ব' যাতে মিনিমাম প্ৰতিটো হলে চলায়। দ্বিতীয়তে অসমীয়া ছবি নিৰ্মাণৰ ক্ষেত্ৰত মহাৰাষ্ট্ৰ চৰকাৰ বা উৰিষ্যা চৰকাৰে দিয়া ধৰণে যিটো ছাবচিডি, দ্বিতীয়খন ছবি প্ৰযোজকৰ দ্বিতীয়খন ছবিৰ পৰা 10 লাখ টকাকৈ ছাবচিডি দিয়ে, সেই ছাবচিডি যাতে অসমৰ ক্ষেত্ৰত প্ৰযোজ্য হয় সেইটো। তৃতীয়তে চিনে ৱৰ্কাৰ আৰু চিনে জাৰ্ণেলিষ্টসকলৰ ৱেলফেয়াৰৰ কাৰণে এটা ফাণ্ড তৈয়াৰ কৰিবলৈ আমি চেষ্টা কৰিছোঁ, সেইটো কৰিম। আৰু আটাইতকৈ আমি প্ৰথম সফলতাটো পাইছোঁ যিটো টাইটেল ৰেজিষ্ট্ৰেশ্যন, ছবি এখনৰ নামটো ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে নহ'লে চেঞ্চৰ নকৰে, সেই টাইটেল ৰেজিষ্ট্ৰেশ্যন সদায় ইম্পাৰ হাতত আছিলে। এতিয়া INV মিনিষ্ট্ৰীৰ লগত আমি লগ লাগি আমি যোগাযোগ কৰি আমি এতিয়া সেই ইম্পাৰ গোটেই ফৰ্মখন সলনি কৰি সংশোধন কৰি, তাতে আগতে আছিল যে টাইটেল ৰেজিষ্ট্ৰেশ্যন ইম্পাৰ হেড লেটাৰ হেডত লাগিব, এতিয়া কৈছে যে যিকোনো স্থানীয় প্ৰযোজক ৰেজিষ্টাৰ্ড প্ৰযোজক মানে পঞ্জীভূত প্ৰযোজক সন্থাৰ বেনাৰত এখন টাইটেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট দিব লাগিব। গতিকে আমি আমাৰ টাইটেল ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটেৰে ইতিমধ্যে দুখন ছবি চেঞ্চৰ হৈ গ'ল আৰু দুখন ছবি চেঞ্চৰ হোৱাৰ পথত আছে, সেইটো আমাৰ প্ৰথম সফলতা বুলি আমি ক'ব পাৰোঁ। উল্লেখযোগ্য যে ডিচেম্বৰ মাহৰ 21 আৰু 22 তাৰিখে সংগঠনটোৱে বিভিন্ন কাৰ্যসূচীৰে ভাৰতীয় চিনেমাৰ 100 বছৰীয়া জয়ন্তী পালন কৰিব। ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।